নমস্কাৰ অনলাইন বিদ্যালয়লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো অসম সৰ্বশিক্ষা অভিযান মিছনৰ ফালৰ পৰা এখন পত্ৰ প্ৰকাশ কৰিছিল আৰু যি পত্ৰখনৰ বাবে বৰ্তমান শিক্ষক সমাজৰ মাজত এক বিভ্ৰান্তিৰ সৃষ্টি হৈ আছে বিদ্যালয়সমূহত অসমৰ যি জাতীয় সংগীত ও মোৰ আপোনাৰ দেশ এই সংগীতটো গোৱা নোগোৱাক লৈ এই বিভ্ৰান্তি শিক্ষক সমাজৰ মাজত সৃষ্টি হৈছে আৰু যিখন নটিফিকেশন দিছে নটিফিকেশনখনৰ এটা শব্দৰ কাৰণে এই গোটেই সমস্যাটো হৈ আছে আহক আমি আমাৰ বিভ্ৰান্তিখিনি আজি ভিডিওটোৰ জৰিয়তে দূৰ কৰোঁ এতিয়া আমি প্ৰথমতে নটিফিকেশনখন চাওঁ এইখন চাওক অসম সৰ্বশিক্ষা অভিযান মিছন ফালৰ পৰা দিছে নটিফিকেশনখন আৰু পত্ৰখন দিছে আৰু এই পত্ৰখন প্ৰেৰণ কৰা হৈছে ডেটটো দিছে 14/9/2022 আৰু এইখন ওম প্ৰকাশ মিছন ডাইৰেক্টৰৰ ফালৰ পৰা আহিছে আৰু কালৈ পঠাইছে ইনস্পেক্টৰ স্কুল অফ অল ডিস্ট্ৰিক্ট ডিস্ট্ৰিক্ট এলিমেণ্টাৰী এডুকেশ্যন অফিচাৰ অল ডিস্ট্ৰিক্ট দা ডিস্ট্ৰিক্ট মিছন কোঅৰ্ডিনেটৰ SSA অল ডিস্ট্ৰিক্ট The subjects are regarding performing the state anthem in School of Assam. অসমত যি ষ্টেট এন্থেম আছে মানে ওমৰ আপোনাৰ দেশ সেইটো বিদ্যালয়ত পৰিবেশন কৰাৰ ওপৰত এই পত্ৰখন প্ৰেৰণ কৰা হৈছে এটা ৰেফাৰেন্স নম্বৰ দি দিছে ৰেফাৰেন্স এখন লেটাৰ নম্বৰ দি দিছে ASE 500/2021/7 dated 9 September 2022 আমি মূল কথাখিনি চাওঁ Sir, Madam, with reference to the subject cited above and later under reference, this is to inform you that the state anthem Omur Apunar Day need to be performed whenever there is an occasion, meeting, etc. in school other than in morning assembly. ইয়াতে এই other than শব্দটোৰ কাৰণে গোটেই সমস্যাটো হৈ আছে ইয়াতে কৈছে যে আমি প্ৰথমখিনিলৈকে কাৰো কনফিউজন নাই বিভ্ৰান্তি নাই যে বিদ্যালয়ত কিবা অকেজন বা সভা আদি পাতিলে ওমৰ আপোনাৰ দেশটো গাব লাগিব বুলি এই কথাখিনিত কোনো বিভ্ৰান্তি নাই কিন্তু আদাৰ দেন ইন মৰ্নিং এছেম্বলি এই কথাটোত সকলোৰে বিভ্ৰান্তিটো আছে এতিয়া আদাৰ দেন ইন মৰ্নিং এছেম্বলি বা আদাৰ দেন মানে বাদে মানে মৰ্নিং এছেম্বলি বাদে এতিয়া এই কথাটোৰ পৰা এইটোহে আহিছে যে মৰ্নিং এছেম্বলিত যেহেতু ওমৰ আপোনাৰ দেশটো গোৱা হয় তাৰ বাদেও যদি বিদ্যালয়ত বা সভা সমিতি বা কিবা বিদ্যালয়ৰ কিবা ফাংচন অকেজনলি কিবা পাতা হয় তেতিয়াহলে তাতো এই ওমৰ আপোনাৰ দেশ সংগীতটো বা আমাৰ যি জাতীয় সংগীত সেই জাতীয় সংগীতটো পৰিবেশন কৰাৰ বাবেহে এই নটিফিকেশনখন দিছে ওমৰ আপোনাৰ দেশ মৰ্নিং এছেম্বলিত গাব নালাগে বুলি ইয়াত এই পত্ৰখনত দিয়া নাই যদি নালাগে বুলি দিলে হয় তেতিয়াহলে ইয়াতে আদাৰ দেন বুলি নিলিখি নিশ্চয় একসেপ্ট বুলি লিখিব পাৰিলে হয় বা মৰ্নিং এছেম্বলি নালাগে বুলিও লিখিব পাৰিলে হয় গতিকে এই আদাৰ দেন শব্দটোৰ পৰা এইটোৱে বুজাইছে যে ৰাতিপুৱা পাতৰ সভাত ওমৰ আপোনাৰ দেশ গোৱাৰ উপৰিও বিদ্যালয়ৰ বিভিন্ন অনুষ্ঠানত এই গীতটি বা আমাৰ যি এন্থেম এই এন্থেমটো ষ্টেট এন্থেমটো আমাৰ পৰিবেশন কৰিব লাগিব therefore you are requested immediately to issue appropriate instruction to the head of all institute in this regard. This is the approval of Honorable Minister of Education Assam. আৰু ইয়াৰ কাৰণে বিদ্যালয় শিক্ষকসকলক ইয়াৰ এটা উপযুক্ত ইনষ্ট্ৰাকচন অতি সোনকালে দিবৰ বাবে জনোৱা হৈছে গতিকে আজি এই নটিফিকেশনখনৰ পৰা আমি এটাই গম পালো যে ওমৰ আপোনাৰ দেশ যিটো গাব লাগিব নালাগিব এই বিভ্ৰান্তি আছিলে এইটো পাতৰ সভাত গাবই লাগিব পাতৰ সভাত গাব নালাগে বুলি ইয়াত নিৰ্দিষ্টকৈ কৈ দিয়া নাই গতিকে আশা কৰিছো ভিডিওটোৰ পৰা আপোনালোকৰ বিভ্ৰান্তি কিছু দূৰ হৈছে আৰু ভিডিওটো যদি ভাল লাগিছে লাইক কমেন্ট আৰু শ্বেয়াৰ কৰিব আজিলৈ আহোঁ ধন্যবাদ